Hello friends, more than Assam Tech Info apnaloko akko ebar swagotam janaisu. Aji ami kotha patim kenekoi ami Assam Police ot mukuli hoa 135 ta zero order postot online apply koribo paru. So sai thakibo ei video tu. So friends, Assam Police ot mukuli hoa ei 135 ta zero order postot apply koribole prothomete apnalake মোৰ website goi post tu uliai lobo. So mo prothomete post tu ase hetu apunal click koribo. Click korar lage lage notun eta page khol khabo aro ei page tu te apnalake job to regarding kotihini details pai jabo tar uporot moi agote eta video banai so apnalake jodi swanai tente video tu description ot ase apnalake sai lobo thik ase. So moi aji dekham kenepai ami online apply koribo paru tar babe ei post tu ekdom tolot jabo. Tolot goi sau yate eta option dekhibole paise for online apply, click here. Okay, tate click koribo. Click korar loge loge notun eta page khol khabo South State Level Police Recruitment Board Assam Rehabari Guwahati. Etu jitu Police Recruitment Board website ase he website tu khol khabo aru apnaloge jodi advertisement tu download koribo hoje iar pora download koribo pari advertisement er link tu dia ase. Okay, aru jodi apnaloge online apply koribo hoje te hole click here to apply online jodi deha paise tat click korile hol. आरो तात क्लिक কৰা লগে লগে আপোনালোকে এইটো পেজ দেখা পাব আৰু সাউগেতে ভেৰিফাই ইওৰ মোবাইল নম্বৰ বুলি আছে আপোনালোকে মোবাইল নম্বৰটো দি এটা ওটিপি পঠিয়াব সেই ওটিপিটো আপোনালোকে এন্টাৰ কৰিব লাগিব তাৰ পিছত আপোনালোকৰ মোবাইল নম্বৰটো ভেৰিফাই হৈ যাব আৰু ইয়াতে কথা উল্লেখ কৰিছে যে নিযুক্তি প্ৰক্ৰিয়া শেষ নোৱা পৰ্যন্ত আবেদনকাৰীয়ে নিজৰ পঞ্জীকৃত মোবাইল নম্বৰটো সলনি নকৰে যেন। ওকে, আপোনালোকৰ যেটো মোবাইল নম্বৰ ইয়াত প্ৰভাইড কৰিব আপোনালোকে সেই মোবাইল নম্বৰটো নিযুক্তি প্ৰক্ৰিয়া শেষ নোৱা পৰ্যন্ত সলনি নকৰিব কাৰণ বাকি যিবিলাক ফাৰ্ডাৰ যিবিলাক ইনফৰমেচন আছে আপোনালোকে সেই মোবাইল নম্বৰতে লাভ কৰিব। আৰু তাৰ পিছত চাওক ইয়াতে কিটামান হেল্পলাইন নম্বৰ দিছে আৰু হেল্পলাইন ইমেল আইডি দিছে। আপোনালোকে যদি অনলাইন এপ্লাই কৰা হেতত কিবা অসুবিধাৰ সন্মুখীন হয় তেতিয়া হলে আপোনালোকে এই নম্বৰ কেটাত কল বা মেসেজ কৰিব পাৰে। ঠিক আছে, আৰু ইয়াতে কিছুমান ইনস্ট্ৰাকশন দিছে চাওক ইনস্ট্ৰাকশনটো ইংলিছত দিছে অসমীয়াত দিছে আপোনালোকে যেটো ল্যাঙ্গুৱেজত কমফৰ্টেবল হয় পঢ়িব পাৰে। আৰু আপোনালোকে যেতিয়া অনলাইন এপ্লাই কৰিব যাব আপোনালোকে এই কিটা ব্ৰাউজাৰ ব্যৱহাৰ কৰিব Google Chrome, Mozilla Firefox, Internet Explorer, Edge এই তিনিটা ব্ৰাউজাৰৰ ভিতৰত ব্যৱহাৰ কৰিব। আৰু যেটো মোবাইল নম্বৰ দিব সেই মোবাইল নম্বৰটো ভেলিড মোবাইল নম্বৰ দিব যত আপোনালোকে এটা ওটিপি লাভ কৰিব আৰু ওটিপিটো দিয়াৰ পিছতহে আপোনালোকৰ মোবাইল নম্বৰটো ভেৰিফাই হ'ব। ওকে, আৰু এপ্লিকেশনখন সাবমিট কৰি থকা সময়ত আপোনালোকৰ যেটো পেজ হ'ব সেই পেজটো ৰিফ্ৰেছ নকৰিব। ৰিফ্ৰেছ কৰিলে বা ৰিলোড কৰিলে আপোনালোকৰ যিখন এপ্লিকেশন ফৰ্ম আছে সেইখন পুনৰ আগৰ পৰা সাবমিট কৰিব লাগিব। ঠিক আছে, আৰু ইয়াত ডকুমেন্টৰ কিছুমান সাইজ ধৰি দিছে চাই লওক আপোনালোকৰ যিখন পাসপোৰ্ট সাইজ ফটো হ'ব সেইখন জেপিজি ফৰমেটত হ'ব লাগিব আৰু সেইখনৰ যেটো সাইজ হ'ব লাগিব সেইটো 15 কেবিৰ পৰা 50 কেবিৰ ভিতৰত হ'ব লাগিব আৰু যেটো সিগনেচাৰ আছে সিগনেচাৰটো জেপিজি ফৰমেটত হ'ব লাগিব আৰু সিগনেচাৰৰ সাইজ 4 কেবিৰ পৰা 20 কেবিৰ ভিতৰত হ'ব লাগিব আৰু যিখন HSLC এডমিট দিব এজ প্ৰুফ হিচাপে সেইখনো জেপিজি ফৰমেটত হ'ব লাগিব আৰু সেইখনৰ সাইজ 80 কেবিৰ পৰা 100 কেবিৰ ভিতৰত হ'ব লাগিব আৰু যিখন গ্ৰেজুৱেচন পাস সাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব লাগিব সেইখনৰ ফৰমেট হ'ব লাগিব জেপিজি ফৰমেট আৰু সাইজ হ'ব লাগিব 80 কেবিৰ পৰা 100 কেবিৰ ভিতৰত আৰু যিখন কাষ্ট সাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব লাগিব সেইখনৰ ফৰমেট হ'ব লাগিব জেপিজি ফৰমেট আৰু সাইজটো হ'ব লাগিব 80 কেবিৰ পৰা 100 কেবিৰ ভিতৰত। ঠিক আছে, আৰু এইখিনি আৰু বিশেষ বৰ বেছি ইনস্ট্ৰাকশন নাই আৰু আপোনালোকে এপ্লাই কৰাৰ পিছত যিখিনি আপোনালোকে একনলেজমেন্ট ৰিসিভ পাব যিখন লাষ্টত আপোনালোকে একনলেজমেন্ট ফৰ্ম পাব সেইখন প্ৰিন্ট আউট কৰি নিজৰ লগত ৰাখি থব। ঠিক আছে, আৰু ইয়াত স্পষ্টভাৱে উল্লেখ আছে যে ইয়াত কোনো এপ্লিকেশন ফিজ নালাগে আপোনালোকে ফ্ৰি অফ কষ্ট এই জব গেটাত এপ্লাই কৰিব পাৰে। ঠিক আছে, আৰু এজন এপ্লিকেন্টে কেৱল এবাৰহে এই জব গেটাত এপ্লাই কৰিব তাতকৈ বেছি এপ্লাই নকৰিব ইয়াত উল্লেখ আছে। ঠিক আছে, আৰু সেই সেম যিখিনি নিৰ্দেশনা আছে সেইখিনি ইয়াত অসমীয়াত আছে সেইখিনি আপোনালোকে ইয়াত পঢ়ি চাব। ওকে, তাৰ পিছত সব ওপৰত যাব ওপৰত আপোনালোকৰ মোবাইল নম্বৰটো দিব। ওকে, মই মোৰ মোবাইল নম্বৰটো দি দিছো। ओके, মই মোৰ মোবাইল নম্বৰটো দি ইয়াত সেন্ড ওটিপি ক্লিক কৰিছো। ক্লিক কৰাৰ লগে লগে মোৰ মোবাইলত এটা ওটিপি আহিব। সো মই বৰ্তমান ওটিপিটো লাভ কৰিলো আৰু মোবাইলত যেটো ওটিপি লাভ কৰিব হেতু ইয়াত এন্টাৰ কৰি দিব। ওকে, সো আৰু ওটিপিটো এন্টাৰ কৰি দি তলত চাওক সাবমিট দেখুৱাইছে আৰু ইয়াতে ৰিসেন্ট ওটিপি আৰু বেক আপোনালোকে যদি ওটিপিটো নাপায় বহুত টাইম হৈ যায় তেতিয়া হলে আপোনালোকে ৰিসেন্ট ওটিপি ক্লিক কৰিলে হল ওটিপিটো আৰু এবাৰ আপোনালোকে লাভ কৰিব। ঠিক আছে, সো মই যেহেতু ওটিপিটো পাই গৈছো ওটিপিটো সাবমিট কৰি মই ইয়াতে সাবমিট বাটনত টাচ কৰিম। That's কৰা লগে চাও এখন application form আহিছে যেখানত আপোনালোকৰ গুটিখিনি details দিব লাগিব চাও ইয়াতে personal details তাৰ বিষয়ে আপোনালোকে ইয়াতে address দিব লাগিব permanent address present address academic and other details তাৰ বিষয়ে documents and photo upload আৰু এই গুটিখিনি fill up কৰি আৰু documents সমূহ upload কৰি তলত যেটো বাটন দেখিছে preview and submit তাত ক্লিক কৰিলে হল আপোনালোকৰ application formখন submit হৈ যাব ঠিক আছে আৰু documents কি কি লাগে হেতু মই কৈ দিছো চাই লওক আপোনালোকৰ passport photo লাগিব আপোনালোকৰ signature টো লাগিব লগতে age proof হিচাপে HSLC admit card খন লাগিব আৰু ইয়াতে আপোনালোকৰ pass certificate of highest qualification okay highest qualification মানে হল আপোনালোকে যেটো last pass কৰিছে যেনে যদি degree complete কৰিছে তেতিয়া হলে degree certificate খন লাগিব যদি class 10 pass কৰিছে তেতিয়া হলে class 10 ৰ pass certificate খন লাগিব যদি আপোনালোকে HS pass কৰিছে last তেতিয়া হলে আপোনালোকৰ HS ৰ pass certificate খন ইয়াত লাগিব ঠিক আছে আৰু ইয়াতে আপোনালোকৰ caste certificate খন লাগিব আপোনালোকৰ যদি অন্য কাষ্টৰ হয় জানে ST SC OBC অন্য ক্যাটাগৰিৰ কাষ্টৰ হয় তেতিয়া হলে ইয়াতে আপোনালোকৰ caste certificate খন আপলোড কৰিব লাগিব ঠিক আছে সো মই এটা দেখো আপোনালোকৰ এই ফৰ্ম খন আমি কেনেকৈ ফিল আপ কৰিব লাগে সো সব প্ৰথম যেটো স্টেপৰ পাৰ্সোনাল ডিটেইলস দিব লাগে হেতু মই কমপ্লিট কৰিলো সব ফাৰ্স্ট নেম আপোনাৰ নামটো দি দিব মিডল নেম যদি আছে আপোনাৰ মিডল নেমটো দি দিব আৰু লাস্ট নেমটো ইয়াত দি দিব ওকে ইয়াতে লিখিব আপোনাৰ ফাদাৰস নেম তাৰ পিছত ইয়াতে সিলেক্ট কৰিব আপোনালোকে জেন্ডাৰ যদি মেল হয় মেল দিব ফিমেল হলে ফিমেল দিব ওকে দেন নেক্সট সিলেক্ট কৰিব ইয়াতে আপোনালোকৰ কাস্ট যদি জেনাৰেল হয় জেনাৰেল দিব বাকি যেকিটা আপোনাৰ কাস্টৰ হয় সেই কাস্টে আপোনালোকে সিলেক্ট কৰিব ঠিক আছে মই জেনাৰেল সো জেনাৰেল সিলেক্ট কৰিলো আৰু আপোনালোকে যদি এক সার্ভিসম্যান হয় তেতিয়া হলে ইয়াটো ইএস দিব যদি নহয় নো দিব আৰু আপোনালোকে যদি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো আপোনালোকে ইয়াত দি দিব পাৰে অতি সহজে ইয়াত সিলেক্ট কৰি দি দিব পাৰে আৰু ডেট অফ বাৰ্থটো দেয়াৰ লগে লগে আপোনালোকৰ যেটো এজ হ'ব 1 জানুৱাৰী 2018 অনুসৰি সেই এজটো ইয়াত অটোমেটিক দেখাই দিব ঠিক আছে হেতু আপোনালোকে এক্সট্ৰা কৈ ক্যালকুলেট কৰি উলিয়াব নালাগে ওকে তাৰ পিছত ইয়াতে ৰিলিজনটো সিলেক্ট কৰিব মোৰ যেটো ৰিলিজন ইসলাম হ'ব সো ইসলাম সিলেক্ট কৰিছো আৰু ইয়াতে ফোন নম্বৰটো দি দিব আৰু ইমেল আইডিটো অপচনাল হয় হেতু নেদিলেও কোনো কথা নাই ঠিক আছে সো এইখিনি হৈ গল প্ৰথম স্টেজ এতিয়া মই ফিল আপ কৰি মোৰ পাৰ্মানেন্ট এড্ৰেছ যেটো ইয়াত ফিল আছে হেই field to so next the step as a permanent address dia he field you more complete korilo yate apnalokor address to di dibo post office ki hoy post office di dibo police station to di dibo tarbisan district select koribo tarbisan pin code to di dibo okay aro eta kotha mon koribo je amolokor jete address to di thakibo tat kono dhoronor comma ba full stop byabohar nokoribo hebila acceptable no hoy aro apnalokor jodi present address aro permanent address to same hoy tetia hole yate eta apnaloke box dekha pabo tat tick kori diar loge loge amolokor present address to permanent address ot পরিণত হৈ যাব ঠিক আছে সো এটাই আহি যাব পার্সোনাল এড্রেস টু গুছি যাব পার্মানেন্ট এড্রেস টু থাকি যাব ওকে আৰু যদি বেলেগ বেলেগ হয় তেতিয়া হলে এইটো গুছে আপোনালোকে এইটো ফিল কৰিব লাগিব এই যেটো স্টেপ আছে এই ফিল এই স্টেপটো আপোনালোকে ফিল আপ কৰিব লাগিব সো মোৰ যেহেতু প্ৰেজেন্ট আৰু পাৰ্মানেন্ট এড্ৰেস দুটা এটাই হয় সো মই ইয়াত ক্লিক কৰিলো আৰু তাৰ বিষয়ে স্টেপ টুত চাও একাডেমিক এন্ড আদাৰ ডিটেইলস বিচাৰিছে আপোনালোকে হাইয়েস্ট কোয়ালিফিকেশন কি কৰিছে হেতু ইয়াত সিলেক্ট কৰিব লাগিব ঠিক আছে মই যেহেতু হাইয়েস্ট কোয়ালিফিকেশন টো হৈছে গ্ৰাজুয়েশন দিতা হলে মই গ্ৰাজুয়েট সিলেক্ট কৰিব লাগিব আপোনালোকে যদি ক্লাস 11 পাস কৰিছে 11 সিলেক্ট কৰিব 10 পাস কৰিছে 10 সিলেক্ট কৰিব হেমতে আপোনালোকে সিলেক্ট কৰিব আৰু আপোনালোকে যদি ফিমেল সিলেক্ট কৰে জেন্ডাৰ টো তেতিয়া হলে ইয়াত 8 পাস আহি যাব হেতু আপোনালোকে ইয়াত সিলেক্ট কৰিব পাৰে ঠিক আছে সো মই গ্ৰাজুয়েশন যেহেতু গ্ৰাজুয়েট টো সিলেক্ট কৰিলো তাৰ পিছত ডিপ্লোমা ইন diploma courses মই যদি কিবা diploma কৰিছো হেতু ইয়াত মই সিলেক্ট কৰিব লাগিব মই কৰা নাই নান দিলো NCC B certificate মোৰ নাই নো স্পোৰ্টস স্টেট লেভেল ন্যাশনাল লেভেল ইন্টাৰন্যাশনাল লেভেলত যদি আপোনালোকৰ কিবা সাৰ্টিফিকেট আছে বা কিবা খেলা ৰেকৰ্ড আছে তেতিয়া হলে এটো ইয়াত উল্লেখ কৰিব মোৰ যেহেতু নাই সো মই নান দিলো আৰু ইয়াতে আপোনালোকে এন্টাৰ দা নেম অফ স্কুল কলেজ ইউনিভাৰ্সিটি অফ হাইয়েস্ট কোৱালিফিকেশন মই কোৰ পৰা পাস কৰিছো গ্ৰাজুয়েশন হেতু মই ইয়াত input কৰিব লাগিব ঠিক আছে সো মই গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা গ্ৰাজুয়েশন কমপ্লিট কৰিছো সো মই ইয়াতে দিম গুৱাহাটী ইউনিভাৰ্সিটি ওকে আৰু ইয়াতে চাও কম্পিউটাৰৰ যিখন ডিপ্লোমা আছে সেইখন আপোনালোকৰ কিমান মাহৰ হদিছে ঠিক আছে 3 মাহৰ নে 6 মাহৰ নে 1 বছৰৰ নে 2 বছৰ বা তাতকৈ বেছি ওকে মোৰ যিখন কম্পিউটাৰৰ ডিপ্লোমা আছে সেইখন 6 মাহৰ ডিপ্লোমা সো মই 6 মাহ সিলেক্ট কৰিলো আৰু NCC C সাৰ্টিফিকেট আছে না নাই হদিছে মোৰ যেহেতু নাই সো নো দিলো যদি আপোনালোকৰ আছে এটো ইএস দিব আৰু ইয়াতে হোম গাৰ্ড যদি হোম গাৰ্ডৰ আপোনালোকে কিবা ট্ৰেনিং কৰিছে বা হোম গাৰ্ড হিচাপে ক'বাত কাম কৰাৰ এক্সপেৰিয়েন্স আছে তেতিয়া হলে হেতু আপোনালোকে ইয়াত উল্লেখ কৰিব মোৰ যেহেতু নাই তেন হেই কাৰণে মই ইয়াত সিলেক্ট কৰিম নান ওকে সো এইখনো মোৰ কমপ্লিট হৈ গল নেক্সট আহিল মোৰ ডকুমেন্টস আপলোড ওকে মই যে আপোনালোকক আগতে কৈ দিছিলো কোনটো ডকুমেন্টৰ কিমান সাইজ হ'ব লাগিব সো হেইমতে মই সাইজ কেটা এটা ক্রিয়েট কৰিম আৰু ইয়াত ডকুমেন্টস খিনি আপলোড কৰিম ঠিক साउथ जेहिनी डॉक्यूमेंट्स अपलोड करिबो लगे हे गुटेहिनी डॉक्यूमेंट्स মই এটা ফোল্ডারত লৈ লৈছো মই যেহেতু জেনারেল হয় সো মই কেবল 4টা ডকুমেন্টস আপলোড করিব লাগিব আৰু আপোনালোক যদি অন্য ক্যাটাগৰীৰ হয় তেতিয়া হলে 5টা ডকুমেন্টস আপলোড কৰিব লাগিব আৰু হে 5 নম্বৰ ডকুমেন্টস তো হ'ব আপোনালোকৰ যিখন কাস্ট সাৰ্টিফিকেট হেখন ঠিক আছে সো বহুত কম ডকুমেন্টস বিচাৰিছে সো এইখিনি আমি আপলোড কৰিব লাগিব সো ফটোখনৰ সাইজ বিচাৰিছে মই চেক কৰি দিছো মানে ফটোখনৰ সাইজ বিচাৰিছে 15 পৰা 50 কেবি ভিতৰত ঠিক আছে সো মোৰ ফটোখনৰ সাইজটো মই চাই লও মোৰ ফটোখন আছে 30 কেবি ওকে সো এখন ডাইৰেক্টলি আপলোড হৈ যাব মই কোনো ৰিচাইজ কৰিব নালাগে সো এটা চুজ ফাইলত গলো চুজ ফাইলত গৈ মাই ডক্স ফোল্ডার আৰু ফটোখন সিলেক্ট কৰিলো ওপেন ওকে এখন হৈ গল নেক্সট সিগনেচাৰ সিগনেচাৰটো বিচাৰিছে 4 কেবিৰ পৰা 20 কেবি ভিতৰত সো চাও মোৰ সিগনেচাৰটো কিমান সাইজত আছে সো সিগনেচাৰটো 15 কেবি আছে ওকে সো নালাগে ৰিচাইজ কৰিব এখনো ডাইৰেক্ট লৈ লব সো মই ইয়াত সিগনেচাৰটো আপলোড কৰি দিম ওকে So signature to upload kori dilo upload hoy gol next bicharise HSLC jikhon admit ase age proof hisabe okay so moi age proof hisabe HSLC jikhon admit ase hekhon upload korim sau hekhono size to kiman ase properties 262 kb okay kintu size to bicharise 80 kb pora 100 kb bhitorot so moi ekhon research koribo lagibo so moi apnalok dekhuam moi kenakoi research koru so tar babe eta application ase amar computer byabohar koribo paru photoscape okay so photoscape to open koribo tar bisot editor ot jabo editor ot goi apnalok folder to jot ase he folder to select koribo okay mor desktop ot ase moi desktop por select korim so my docs okay select korilo aru ekhon hol mor admit ekhon ma alop crop kori diu crop korilo तार बिषद साउक तलत आपनालके सेव बटनत देखा पाबो सेव बटनत क्लिक करिवो क्लिक কৰাৰ লগে লগে সাউক ইয়াতে आपनालके जेपीजी क्वालिटी टू चेंज কৰিব পাৰে ओके साउक 100 केबी ভিতৰত লাগে না সো ইটো আমি 90 केबी কৰি দিলো ओके তাৰ পিছত সেভ কৰি দিয়াৰ লগে লগে এখন সেভ হৈ গল তাৰ পিছত সাউক ইয়াতে যেটো এডমিট হ'ব হেখন 90 केबी হৈ যাব এখন নহয় साउथ 97 केबी হৈ গৈছে ओके সো ইখনো ডাইরেক্ট আপলোড কৰিব পাৰিম ইয়াতে HSLC এডমিট হৈ গল আপলোড নেক্সট পাস সাৰ্টিফিকেট অফ হাইয়েস্ট কোয়ালিফিকেশন মই গ্ৰেজুৱেচনৰ যিখন পাস সাৰ্টিফিকেট আছে সেইখন আপলোড কৰিম সো সেইখনৰ সাইজটো বৰ্তমান চাইলো কিমান আছে সো ইখনৰ সাইজটো হৈছে 958 কেবি বহুত বেছি হৈ আছে সো মই ইখনো ৰিচাইজ কৰিব লাগিব তাৰ বাবে ইখন লৈ যাব লাগিব ফটোস্কেপত So इखन मैं फोटोस्केपत লৈ हेलो तार बिषत মই অলপমান ক্রপ কৰি ললো ইখন মই ইউনিভাৰ্সিটিৰ পৰা পা অৰিজিনাল সাৰ্টিফিকেট হয় ইখন ক্ৰপ কৰি সব এটা সেভ বাটন আছে সেভ বাটনত যাব তার বিষত এটো যেটো কোয়ালিটি আছে এটো জিমান পারে আপোনালোকে কমাই লব ওকে তথাপিতো নকমিল বেছি হৈ থাকিল ক্লোজ কৰিব হোমত যাব হোমত গৈ ইয়াতে ৰিচাইজ বুলি এটা অপচন পাব ৰিচাইজত গৈ ইয়াতে ৰিচাইজ কৰি দিব 800 তাৰ বিষত সব সেভ কৰিব सेव কৰা লগে লগে এটো আৰু কমি যাব সব 86 কেবি হৈ গল অলপ বঢ়াই দিও 90 কেবি ওকে সেভ 90 কেবি সেভ হৈ গল ঠিক আছে সো এতিয়া আৰু গলো গৈ ইয়াতে লিখন চুজ ফাইলত গৈ বি যিখন সাৰ্টিফিকেট আছে হেখন মই 90 কেবি আপলোড কৰিম সব হৈ গল সো মোৰ এতিয়া গুটেখিনি ফিলআপ কৰা হৈ গল যেখিনি ডকুমেন্টস আপলোড কৰিব লগা আছিল সেই ডকুমেন্টস খিনিও আপলোড হৈ গল তাৰ পিছত আপোনালোকে তলত এটা বাটন দেখা পাব প্ৰিভিউ এন্ড সাবমিট ওকে তাত যদি ক্লিক কৰে তেতিয়া হলে আপোনালোকে এপ্লিকেশন ফৰ্মখন এবাৰ চাব পাৰিব গুটেখিনি যদি ঠিক ঠাক থাকে তেতিয়া হলে আপোনালোকে ফাইনেল সাবমিট কৰি দিব পাৰে আৰু আপোনালোকে যদি ৰিসেট কৰিব হয় যে পুনৰবাৰ আপোনালোকে আৰু এন্টাৰ কৰিব হয় তেতিয়া হলে ৰিসেটত ক্লিক কৰিলে হল আপোনালোকৰ গুটেখিনি নোহোৱা হৈ যাব আৰু প্ৰথমৰ পৰা এপ্লাই কৰিব পাৰে ওকে সো আৰু প্ৰথমতে আপোনালোকে চাই লব কিবা ভুল হৈছে নে তাৰ পিছতে আপোনালোকে সাবমিট কৰিব ঠিক আছে সো মই প্ৰিভিউ এন্ড সাবমিটত ক্লিক কৰিম সাউ মোৰ যিখন এপ্লিকেশন ফৰ্ম আছে সেই গুটেখন আহি গৈছে মোৰ পাসপোৰ্ট সাইজ ফটো সিগনেচাৰ গুটি আহি গৈছে লগতে সাউ মই যি ডকুমেন্টস আপলোড কৰিছিলো সেই ডকুমেন্টস কিনো ইয়াত দেখুৱাই দিছে ঠিক আছে সো মোৰ গুটেখিনি ঠিক ঠাক হৈ গৈছে সো মই ইয়াত সাউ ফাইনাল সাবমিট ইয়াত ক্লিক কৰিম ফাইনাল সাবমিটত ক্লিক কৰাৰ লগে লগে সাউ আপোনালোকে এখন একনলেজমেন্ট ফৰ্ম পাব এই ফৰ্মখন আপোনালোকে প্ৰিন্ট আউট কৰি লৈ লব ঠিক আছে চাওক এখন এপ্লয়মেন্ট ফর্ম পাইছো মই যখন অ্যাপ্লিকেশন আইডি আছে অ্যাপ্লিকেশন আইডিটিও পাইছো আর মই মোবাইলত এটা মেসেজও লাভ কৰিছো যত লিখা আছে কংগ্রেচুলেশন ইওর অ্যাপ্লিকেশন হ্যাজ বিন সাকসেসফুলি সাবমিটেড ওকে তেনকা টাইপ এটা রেজিস্টার্ড মোবাইল নম্বৰত এটা মেসেজও আপোনালোকে লাভ কৰিব ঠিক আছে চাওক এটা তলত আপোনালোকে প্ৰিন্ট অপশন এটা দেখা পাব হে প্ৰিন্ট অপশনত ক্লিক কৰিলে আপোনালোকৰ অ্যাপ্লিকেশন যখন অ্যাকনলেজমেন্ট ফৰ্ম আছে হেখন প্ৰিন্ট হৈ যাব ঠিক আছে আৰু আপোনালোকে যদি সেভ কৰি ৰাখিব বিচাৰে নিজৰ কম্পিউটাৰত এই ফৰ্মখন দিতে হ'লে কন্ট্ৰোল এস প্ৰেছ কৰিব তাৰ পিছত চাওক ওয়েব পেজ এটা সেভ হ'ব এই গুটে ওয়েব পেজটো আপোনালোকে সেভ কৰি ৰাখিব চাওক মই ইয়াতে মোৰ যেটো ডকুমেন্টস আছে মাই ডক্স এটা যিকোনো এটা নাম দি আপোনালোকে এই পেজটো সেভ কৰি ৰাখিব ইন ফিউচাৰ আপোনালোকে পেন ড্ৰাইভত এই পেজটো লৈ গৈ আপোনালোকে বাহিৰত প্ৰিন্ট আউট কৰি ল'ব পাৰে So friends, এনেকৈ আমি অসম পুলিচত মুকলি হোৱা 135 টা জেল ওয়াৰ্ডাৰ পোষ্টত অনলাইন এপ্লাই কৰিব পাৰো বহুত সিম্পল হয় আপোনালোকে মোবাইলতো এপ্লাই কৰিব পাৰে নাইবা আপোনালোকৰ কম্পিউটাৰতো এপ্লাই কৰিব পাৰে আপোনালোকে এক্সট্ৰা কৈ কোনো কেফেত গৈ এক্সট্ৰা 100 টকা আদা দি এপ্লাই কৰিব নালাগে বহুত সিম্পল প্ৰসেস হয় কেৱল মাত্ৰ 4টা বা 5টা ডকুমেন্টস লাগে হেখিনি আপোনালোকে মোবাইলতে ৰিচাৰ্জ কৰিব পাৰিব ওকে আৰু মই মোৰ পিছত যেটো এপ্লিকেশন ব্যৱহাৰ কৰি ফটো ৰিচাৰ্জ কৰিছো সেই এপ্লিকেশনটো লিংক মই ভিডিও ডেসক্ৰিপচনত দি দিম তাৰপৰা আপোনালোকে এপ্লিকেশনটো ডাউনলোড কৰি ল'ব পাৰে আৰু মোবাইলতে কেনেকৈ ৰিচাৰ্জ কৰিব লাগে কি এপস ব্যৱহাৰ কৰিব লাগে তাৰ ওপৰত মই বহুত কিটা ভিডিও বনাইছো সেই ভিডিওকেটা আপোনালোকে চাই ল'ব মই পাৰিলে ডেসক্ৰিপচনত সেই লিংককেটা দি দিম ঠিক আছে আৰু এই এপ্লাই কৰা লিংক গুটেকিটা ভিডিও ডেসক্ৰিপচনত দি দিম তাৰপৰা আপোনালোকে ডাইৰেক্টলি এক্সেস কৰিব পাৰে এই কামখিনি কৰিব কেফেত যাব নালাগে তাত গৈ এক্সট্ৰা কৈ 100 টকা 200 টকা পে কৰিব নালাগে যেহেতু এপ্লিকেশন ফিস টু ফ্ৰি হয় আপোনালোকে ফ্ৰিতে গুটি জবটোত এপ্লাই কৰিব পাৰে ঠিক আছে মোবাইলতো অতি সহজে এপ্লাই কৰিব পাৰে চাওক যিকোনো ব্ৰাউজাৰ যেনে পুফিন ব্ৰাউজাৰ বা আপোনালোকে গুগল ক্ৰোম বা ইউসি ব্ৰাউজাৰ ইউজ কৰি আপোনালোকে মোবাইলতে এপ্লাই কৰিব পাৰে ওকে সো আপোনালোকে ট্ৰাই কৰি চাওক মোবাইলত এপ্লাই কৰিব বা ডেস্কটপত এপ্লাই কৰিব ট্ৰাই কৰি চাওক কিবা যদি অসুবিধা পায় মোক কমেন্টত জনাব আৰু এই মোৰ এই ভিডিওটোৰ পৰা যদি আমাৰ আপোনালোক সামান্য মানে উপকৃত হৈছে তেন্তে ভিডিওটো লাইক কৰক শেয়াৰ কৰক আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো আজিলৈ এইখিনিয়ে ধন্যবাদ